হয় জুয়াকালি যেটুকু তেখেতক এডমিট কৰা হ'ল তৎক্ষণাত আৰু যেটুকু পূৰ্বদৰে একেখিনি লক্ষণ আৰু সিজৰ এটেক তেখেতৰ বাৰে বাৰে ইয়াৰ পূৰ্বে আহিছে যোৱা নৱেম্বৰ মাহৰ আচলতে 23 নৱেম্বৰ মাহত তেখেতৰ একেধৰণৰ আচলতে এই ধৰণৰ ঘটনা হৈছিল সিজৰ এটেক আহিছিল কাম কৰি থকা মাজতে সিজৰ এটেক হৈছিল কাৰণ অতিমাত্ৰা কাম আৰু অতিমাত্ৰা পৰিশ্ৰম আৰু টোপনি নোহোৱা হৈ পৰিছিল আৰু একেলেঠাই কাম কৰি থকাৰ বাবে বিভিন্ন প্ৰজেক্টৰ কাম কৰি আছিল ৰেষ্ট নোলোৱাৰ বাবে আচলতে সিজৰ এটেক হৈছিল এবাৰো একে ধৰণে তেখেতৰ আচলতে অতিমাত্ৰা কাম বা যি ধৰণে আচলতে হ'ব লাগে সময়মতে যিখিনি তেখেতৰ মেডিসিন পাতি বা যিখিনি খাব লাগে হে অলপ কিছু ইৰেগুলাৰ হোৱাৰ বাবে আচলতে এই সিজৰ এটেক পুনৰবাৰ আচলতে হৈছে বুলি আমি ইতিমধ্যে গম পাওঁ চিকিৎসকে জনাইছে যোৱাকালিয়ে আৰু আজি ইতিমধ্যে আমি উল্লেখ কৰিব লাগিব আমি খবৰ লৈ আহিছোঁ MICU যি আছে সেকেন্ড ফ্লোৰত থকা গতিকে MICU এতিয়াও ৰখা হৈছে আজি হয়তো 12 বজাৰ পাছত তেখেতক কোড শিফট কৰা হ'ব সিদ্ধান্তটো গ্ৰহণ কৰিব চিকিৎসকৰ দলে আৰু ইতিমধ্যে ICUত ৰখা সম্ভাৱনা সম্পূৰ্ণ আছে আজি দিনটো ৰাখিব অবজাৰভেশ্যন ৰাখিব MICUত ৰাখিব দ্বিতীয় মহলৰ গতিকে তাতে হয়তো ৰাখিব পাৰে আজি দিনটোৰ বাবে হয়তো কালিলৈকে কেবিজল শিফট কৰিব পাৰে মুঠতে উল্লেখ কৰিব লাগিব যে আচলতে পূৰ্বৰ দৰে একেখিনি লক্ষণ একেখিনি তেখেতৰ যিখিনি তেখেতৰ যিখিনি অসুবিধা হৈ পৰে বডি ইৰেগুলেটৰিজ যিখিনি আছে তেখেতৰ অন্যান্য যিখিনি তেখেতৰ যিখিনি বেমাৰ আজাৰ যিখিনি আছে সেয়া আচলতে সিজাৰ হোৱাৰ লগে লগে আকৌ সেই একেখিনি লক্ষণ দেখা দিয়ে গতিকে একেধৰণে সকলো বাকীবোৰ পেৰামিটাৰ্ছ চেক কৰা হ'ব হাৰ্টৰ BP পৰা আদি কৰি অন্য যিমানবোৰ আছে ব্লাড টেষ্টৰ পৰা আদি কৰি সকলোবোৰ পুনৰবাৰ কৰা হ'ব গতিকে একেধৰণে সেই ৰিপৰ্টছবোৰ ক্ৰছ এক্সামিনেশ্যন কৰাৰ পাছত নতুন ঔষধ দিব লগা হ'ব নেকি বা মেডিচিন চেঞ্জ কৰিব লগা হ'ব নেকি এইবোৰ গোটেই কথাৰ ওপৰত আচলতে আলোচনা কৰিব ডক্টৰছ বিশেষজ্ঞসকলে বিশেষ টিমসকলে আৰু হিতেশ বুঢ়া NMKৰ যিগৰাকী MD তেখেতে আহিব তেখেতে আহি পোৱাৰ লগে লগে আচলতে আমাক যি অফিচিয়েল ষ্টেটমেণ্ট আমাক জনাব তেখেতৰ যে শিল্পীগৰাকীৰ বৰ্তমান কিমানখিনি তেখেতৰ BPৰ পৰা আদি কৰি বডি যিখিনি পেৰামিটাৰ্ছ বুলি যিখিনি কোৱা হয় টেকনিকেল টাৰ্ম বডি পেৰামিটাৰ্ছ এই গোটেইখিনি আমাক জনাব যে কিমান যোৱাকালিতকৈ কিমান আজি সুস্থিৰ বা তেখেতৰ বডি পেৰামিটাৰ্ছ আজি কিমান হয় গতিকে সেই আমাক জনাব গতিকে হিতেশ বুঢ়া আমাৰ উপস্থিত হোৱাৰ লগে লগে আমাক সকলোবোৰ জনাব অফিচিয়েল ষ্টেটমেণ্ট কিন্তু অন্যতে উল্লেখ কৰিব লাগিব জুবিন গাৰ্গ এতিয়াও তেখেতে ৰেষ্টত আছে ICUত সোমাই আছে বৰ্তমান উঠা নাই বুলি গম পাওঁ কিন্তু সময়মতে ব্ৰেকফাষ্ট কৰিব লাগিব কাৰণ মেডিচিনৰ কথা আছে গতিকে সেই অনুসৰি তেখেতৰ মেডিচিন দিয়া হ'ব আৰু উল্লেখ কৰিব লাগিব যে সিজৰ বাৰে বাৰে সিজৰ এটেক তেখেতৰ হৈ থাকে গতিকে খুব আচলতে ক'বলৈ গ'লে আচলতে এইটো এটা বেয়া লক্ষণ বাৰে বাৰে বাৰম্বাৰ তেখেতক আচলতে কোৱা হয় যে ৰেষ্টৰ প্ৰয়োজন তেখেতক আচলতে যিখিনি ৰেগুলাৰলি মেইনটেইন কৰিব লাগে যিখিনি নিয়মাৱলী মেইনটেইন কৰিব লাগে সেই মেইনটেইন নকৰাৰ বাবে সেইখিনি বস্তু খোৱাৰ পৰা আদি কৰি মেডিচিনৰ পৰা আদি কৰি যিখিনি বস্তু ৰেগুলাৰলি মেইনটেইন কৰিব লাগে সেইখিনি মেইনটেইন নকৰাৰ বাবে আচলতে এনেধৰণৰ তেখেতৰ পুনৰবাৰ সিজৰ এটেক হৈছে গতিকে জনাইছোঁ যে শিল্পীগৰাকী এতিয়াও ICUত ভৰ্তি হৈ আছে আৰু চিকিৎসকৰ দলে সিদ্ধান্ত গ্ৰহণ কৰিব যে ICUৰ পৰা তেখেতক আচলতে কেবিনলৈ কেতিয়া আচলতে শিফট কৰা হ'ব কেতিয়া স্থানান্তৰ কৰা হ'ব জনাব আৰু অন্যতে উল্লেখ কৰিব কালিতকৈ আজি অলপ সুস্থিৰ বুলি আমাক জনাইছে শিল্পীগৰাকী